উপরতো জনাইছো 2023 বৰ হাই সেকেন্ডি ছাত্র ছাত্রীৰ বাবে আহি পৰিছে এক ডাঙৰ খবৰ বহু জল্পনা কল্পনাৰ পিছত অবহত গহনা কৰিবলৈ হাজু হৈ পৰিছে হাই সেকেন্ডি ফাইনাল পৰীক্ষাৰ ফলাফল যেতো মে মাহৰ গহনা হোৱাৰ কথা আছিল হাই সেকেন্ডি ফাইনাল পৰীক্ষাৰ ফলাফল আজি হৈছে 30 মে আজি যিকোনো মুহূৰ্ততে গহনা হ'ব পৰা হাই সেকেন্ডি ফাইনাল পৰীক্ষাৰ ফলাফল ছাত্র ছাত্রীসকল কোনকেইটা ওয়েবসাইটৰ জৰিয়তে কেনে কৈ মোবাইল এপছৰ জৰিয়তে চাবা নিজৰ নিজৰ ফলাফল হবি আজি ইউটিউব ভিডিঅৰ জৰিয়তে জনাম গতিকে হেওলে কেতি মনোযোগেৰে চাই থাকিবা কেদিন ধৰি উৰাবাতৰি চলি আছিল যে আজি নহয় কালি নহয় পৰহি পৰহি নহয় তাৰ পিছৰ দিন দিয়া হ'ব হাই সেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ফলাফল তাৰ পিছত শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই স্পষ্ট কৰি দিছিল যে মে মাহতে গহনা হ'ব কিন্তু যিকোনো মুহূৰ্ততে গহনা হ'ব হাই সেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ফলাফল যিহেতু আজি 30 মে আজি গহনা হ'ব পাৰে যিকোনো মুহূৰ্ততে হাই সেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ফলাফল কিন্তু সঠিক নহয় যদিও কিন্তু যিকোনো মুহূৰ্ততে গহনা হ'ব পাৰে হাই সেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ফলাফল যিহেতু গহনা হ'ব পাৰে ছাত্ৰ ছাত্ৰীসকল কেনেকৈ নিজৰ ফলাফল ৱেবছাইটৰ জৰিয়তে আৰু মোবাইল এপছৰ জৰিয়তে চাবা হবিহে তোমালোকে এক মিনিটতে তোমালোকে জনাই দিম গতিকে সেইলৈকে মনোযোগে ভিডিঅ'টো চাই থাকিব প্ৰথমতে তোমালোকে গুগল বা ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰিবা অ'পেন কৰাৰ লগে লগে ৰিজাল্ট আসাম .nic.in তোমালোকে চাৰ্চ কৰিবা এই পেজটো অ'পেন হ'ব অপেন হওয়ার লগে তোমালোকৰ এডমিট কার্ডখন অপেন করে উলাই লবা উলার পিছত তোমালোকৰ যেটো রুলটো তোমালোকে ইয়াত বহাবা কেনেকৈ বহাবা ইয়াত উদাহরণ স্বরূপে দেওয়া হয়েছে এইটো তোমালোকে নবহাবা তোমালোকে এডমিট কার্ডটো চাই তোমালোকৰ রুলটো বহাবা তারপর তোমালোকে নং যেটো আছে নংটো তোমালোকে ইয়াত বহাই দিবা ইয়াত তোমালোকে উদাহরণ স্বরূপে আছে এনেকৈ তোমালোকে বহাবা তারপর ইন্টার দা ডিজিট তোমালোকৰ ডিজিটটো এডমিট কার্ডত না থাকে তোমালোকে সাইডত চাবা এটা ক্যাপচার কোড আইব এই ক্যাপচার কোডটো তোমালোকে যেনেকৈ থাকে ক্যাপিটেল থাকিলে ক্যাপিটেল স্মল থাকিলে স্মল তোমালোকে মাজত বহাই দিবা বহোৱাৰ পিছত তোমালোকৰ ওচৰলৈ এনেকৈ আহিব ছাবমিট বটন তলত চাবা ছাবমিট বটনত ক্লিক কৰাৰ লগে লগে তোমালোকৰ মাৰ্কশ্বিট তোমালোকৰ নিজৰ নিজৰ ফলাফল চাব পাৰিবা তাৰ উপৰিও এটা মোবাইল এপ্লিকেশ্যন আছে উপলব্ধ আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ এই এপছটো তোমালোকে এই এপছটো ডাউনলোড কৰি প্লে ষ্টৰৰ পৰা ৰিজাল্ট চাব পাৰিবা নিজৰ নিজৰ আৰু আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যিটো ৰিজাল্ট সেই ৰিজাল্টৰ সম্পৰ্কে ইতিমধ্যে আপডেট হৈ গৈছে ইয়াত তোমালোকে চাব পাৰিছা যে আসাম হাই ছেকেণ্ডেৰী কাউন্সিল হাই ছেকেণ্ডেৰী ফাইনেল ৰিজাল্ট 2023 টু বি এনাউন্সড আৰু আজি বা কালি যিকোনো মুহূৰ্ততে গণ হ'ব পৰা হাই ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ফলত সেইবাবে তোমালোকে ৱেবছাইট আৰু মোবাইল এপছটো জানি লোৱা যাতে যিকোনো সময়তে লগে লগে চাব পাৰা নিজৰ ফলাফল।